দেখিছো আজি তেও মস্ত এখন এমহিয়া তালিকা দিছে ম ভাল পাইছো তেখেতে অকমান তেখেতে অকমান গাঁৱলে যাব বিচাৰিছে কিন্তু এইটো তেখেতক অনুৰোধ কৰিছো যে তালিকাখন দেখুৱাই আপুনি কামটো সমাধান কৰিব আপুনি ৰাইজলৈ যাও ৰাইজৰ কি ৰাইজে আপোনালোকক কিয় কিয় অস্বীকাৰ কৰিলে কংগ্ৰেছ দল স্বাধীনতাৰ পিছত কংগ্ৰেছ দলটোক কিয় ৰাইজে এৰিলে আৰু সকলোৱে ভাবি আছিল যে কংগ্ৰেছ অকল মুছলমানৰ দল এইবাৰ বুজি পাইছে যে তেখেতসকল হিন্দুৰ লগততো নাই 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 তেখেতসকল মুছলমানৰ লগতো এবাৰ তেখেতসকল তেখেতসকলৰ লগত মুছলমান ব্যক্তিও নাই তাৰে প্ৰমাণ আজি দেখিলে আজি ভেৰবাৰীটো মেজৰিটি মুছলমান আছে আমি দুটা স্কিমৰ ভিতৰত দুটা কমলপুৰ সমষ্টিত মুছলমান ইছলামিক ধৰ্মৰ ব্যক্তিসকলৰ মাজতে আসন দিয়া হৈছে কাৰণ প্ৰকৃত এইখিনি স্পৰ্শকাতৰ এৰিয়া আছিল সেইকাৰণে মই ভাবোঁ ভূপেন বৰা ডাঙৰীয়াই লগতে আৰু ভূপেন বৰা ডাঙৰীয়াক মই এটা কথা কৈছোঁ আপুনি প্ৰথম ঘৰখন ঠিক কৰি লওক যেতিয়া ৰাইজৰ মাজত যাব আপুনি ইফালে গৈ আছে শৰতবৰ্গটিকে আপোনাৰ ইয়াতে ৰাজীৱ ভৱনত কৈ আছে যে আমাৰ দলটো শেষ হৈ গ'ল আমাৰ দলত হেৰি নাই নিজৰ মাজত সমালোচনা নহয় নিজৰ মাজত আলোচনা নহয় এইবিলাক ঠিক কৰি লওক ঘৰখন ঠিক হ'লেহে মই বাহিৰত যাব পাৰিম যেতিয়া মোৰ ঘৰ ঠিক নাথাকিব মই বাহিৰত যিমানেই ডাঙৰ কথা নকওঁ মোক মনটো অশান্তি কৰি থাকোঁ মই ভাবোঁ যে এইবিলাক ভূপেন বৰা ডাঙৰীয়াই অকণমান ঘৰখন ঠিক কৰাৰ প্ৰস্তুতি কৰক আৰু মুখ্যমন্ত্ৰীৰ লগত ফেৰ মাৰিব নালাগে ফেৰ মাৰি লাভ নাই কাৰণ মুখ্যমন্ত্ৰী বহুত আগুৱাই আছে মুখ্যমন্ত্ৰীৰ আশীৰ্বাদ ৰাইজৰ মাজত ইতিমধ্যে বহুত ৰাইজে মুখ্যমন্ত্ৰীক আশীৰ্বাদ দিছে একমাত্ৰ কাম কৰাৰ কাৰণে মই ভাবোঁ যে তেওঁলোকো ফেৰ মাৰিব নালাগে ৰাইজৰ মাজলৈ যাওক ৰাইজত ক'ত অসুবিধা ক'ত ভুল হৈছে সেইখিনি শিকক আৰু আমাক আঙুলিয়াই দিয়ক ভুলটো যে এইটো ভুল হৈছে আমি কৰিব চেষ্টা কৰিম।